সুপ্রভাত, আজি 18 মার্চ আর আজির দিনটির গুরুত্বপূর্ণ খবর কেটা লই আসছো মই আপনার বাবে আসাম টেক হেল্প চ্যানেলের জড়িয়ে। তো ফ্রেন্ড সকল বেশি কথা না পাতি বলক আজির গুরুত্বপূর্ণ খবর কেটা জানি লো পলকতে। আজির প্রথম খবর, অখিল গগৈ পুনের গ্রেপ্তার। তো ফ্রেন্ড সকল, যাকালি অখিল গগৈয়ে জামিন মঞ্জুর লাভ করেছিল, কিন্তু যাকালি আকো কে ঘন্টার পিছতে কিন্তু আকো গ্রেপ্তার করা হয়েছে। অখিল গগৈ পুনৰ গ্ৰেপ্তাৰ। 4 দিনৰ বাবে শিৱসাগৰৰ আৰক্ষীৰ জিম্মাত অখিল গগৈ। 4 দিনৰ বাবে শিৱসাগৰ আৰক্ষীৰ জিম্মাত লৈছে শিৱসাগৰৰ এটা গোচৰত গ্ৰেপ্তাৰ কৃষক নেতাক শিৱসাগৰৰ GCM আদালতে দিয়ে গ্ৰেপ্তাৰৰ অনুমতি। এনআইৰ গোচৰত আজি জামিন লাভ কৰিছিল অখিল গগৈয়ে। তো আপোনালোকে হয়তো সকলোৱে জানে যে যোৱাকালি এনআইৰ গোচৰৰ পৰা কিন্তু জামিন লাভ কৰিছিল অখিল গগৈ, আৰু জামিন লাভ কৰাৰ কেইঘণ্টামান পিছতেই আকৌ CGM আদালতে দিয়া নির্দেশ অনুসারে তেওঁক গ্রেপ্তার করা হয়েছে। আর 4 দিনের বাবে শিৱসাগৰ জেলার আরক্ষীক গ্রেপ্তার করেছে, আর তেওঁক সোধপোছর কারণে আরক্ষীর জিম্মাত রাখা হয়েছে 4 দিনের বাবে। মুঠতে আকৌ 4 দিনের বাবে শিৱসাগৰ আরক্ষীর জিম্মাত অখিল গগৈ। তো ফ্রেন্ডসকল বলক দ্বিতীয় নিউজটলৈ আগবাড়ো। হিমন্ত বিশ্ব শর্মার বিশেষ সতর্কবাণী, এতে চাওক কি কৈছে। সতর্কতা অবলম্বন করক, 5,000 মানুহে একেলগ করোনাত আক্রান্ত হলে আমি বিপদত পড়িম, হিমন্ত বিশ্ব শর্মার আহ্বান। তারপর ইয়াতে চাওক কি কয়েছে। স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আজি জনতা ভবনত করোনা ভাইরাস সম্বন্ধে এখন সংবাদমেল সম্বোধন করে। সংবাদমেল সম্বোধন করে শর্মায় জনসাধারণ আতঙ্কি নহবলে আহ্বান জানায়, সকলকে সজাগ হয়ে থাকবলে কয়। লগতে অসমত বর্তমানলৈকে এজন ব্যক্তিৰ শৰীৰত করোনা ভাইরাস উপস্থিত ধরা পড়া নাই বলেও শর্মায় সদরি করে। স্বাস্থ্যমন্ত্রী গৰাকীয়ে বাংগালোর, কেরালা আদি অঞ্চলৰ পৰা ঘৰলৈ উভতি অহা শিক্ষার্থী কর্মীসকলক যিকোনো ধরনের করোনা সম্বন্ধে লক্ষণ দেখা দিলে সরকারি চিকিৎসালয় আহি পরীক্ষা কৰিবলৈ অনুরোধ করে। বহুতে করোনা সম্বন্ধীয় পরীক্ষাসমূহ কৰিবলৈ নিদিয়ার পলায়ন কৰিব বিচাৰে। এনে কৰিব নালাগে, কারণ এয়া লুকুৱাই ৰখাৰ সময় নহয়। আপোনাৰ গাত হলে পৰিয়ালৰ সকলো লোকলৈ বিয়পিব পাৰে। হিমন্ত বিশ্ব শর্মাক লগতে কয়, তেওঁ লগতে পৰিয়ালৰ বৃদ্ধ লোকসকলক এই ভাইৰাছে সহজে স্বীকাৰ কৰি ল'ব পাৰে বুলি উল্লেখ কৰি যিকোনো সদস্যৰ শৰীৰৰ লক্ষণ দেখা দিলে শীঘ্ৰে পৰীক্ষা কৰাৰ বাবে অনুৰোধ কৰে। এতিয়া যদি সতৰ্কতা অৱলম্বন কৰিব নোৱাৰি পিছত একেলগে 5,000 মানুহৰ কৰোনাত আক্ৰান্ত হ'লে অসমৰ সীমিত স্বাস্থ্য সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমি বিপদত পৰিম, শৰ্মাৰ লগতে কয়। আনহাতে হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যত মাস্ক, স্যানিটাইজাৰ আদি আৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰা অসাধু ব্যৱসায়ীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব বুলি সংবাদমেলত কয়। তো ফ্ৰেণ্ডসকল বোলক আজি তৃতীয় নিউজটোলৈ আগবাৰোঁ। সো ফ্ৰেণ্ডসকল, আজিৰ তৃতীয় নিউজটো ওলাইছে পেন কাৰ্ড লৈ। যদি আপোনালোকৰ ঘৰ বা আপোনাৰ একো একোটা পেন কাৰ্ড আছে, তেনেহ'লে হয়তো আপোনাক আকৌ দ্বিতীয়বাৰলৈ মনত পেলাই দিব নালাগে যে পেন কাৰ্ডৰ লগত যদি আপোনালোকে আধাৰ কাৰ্ড লিংক নকৰে, তেনেক্ষেত্ৰত আপুনি 10,000 টকালৈকে জৰিমনা দিব লগা হ'ব পাৰে। তো এই বিষয় লৈ বহুত মানুহ চিন্তিত। যদি এতিয়া আপোনাৰ হাতত পেন কাৰ্ড আৰু আধাৰ কাৰ্ড আছে, তেনেহ'লে আপুনি কেনেকৈ পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ড সংযোগ কৰিব সেই বিষয়ে কিন্তু মই ইতিমধ্যে ভিডিঅ' এটা বনাই ৰাখিছোঁ। মই ডিছক্ৰিপশ্যনত লিংক এটা দি দিম, আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাব পাৰিব। অন্যথা আপোনালোকে অলপ পিছতে ইয়াতে শ্ব' কৰিব সেই ভিডিঅ'টো চাব পাৰে। তো ফ্ৰেণ্ডসকল মানে লিংক কৰক। আৰু দেখিবলৈ পোৱা গৈছে, যদি আপুনি নিজে লিংক নকৰাকৈ দোকানত যায় লিংক কৰে, তেনেহ'লে আপোনাৰ 20-30 টকা এটা দিব লাগিব। জাষ্ট 1 মিনিটৰ কাম আপুনি নিজেই কৰিব পাৰিব, আৰু ভিডিঅ'টো চাই আপুনি নিজেই কৰিব বুলি মই ভাবোঁ। সো ফ্ৰেণ্ডসকল, আজিৰ খবৰকেইটা ইমানেই। যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, লগতে এনেকুৱা হেল্পফুল ভিডিঅ' সদায় পাই থাকিবলৈ চেনেল ছাবস্ক্ৰাইব কৰি চেনেলটোৰ কাষত ওলাই বেলঘণ্টাটো দবাই দিব। তো ফ্ৰেণ্ডসকল আজিলৈ ইমানেই, জইন যাম, বাই বাই।